কলিয়াবোৰৰ ক্ৰীড়া জগতৰ বাবে এক ভাল খবৰ শেহতীয়াকৈ যোৰহাটত অনুষ্ঠিত ৰাষ্ট্ৰীয় ৰেফাৰী নিৰ্বাচন যি অনুষ্ঠান হৈছিলে সেই অনুষ্ঠানত কলিয়াবোৰৰ এজন যুৱকে ৰাষ্ট্ৰীয় ৰেফাৰী ৰূপে নিৰ্বাচিত হৈছে আমি এই মুহূৰ্তত সেই যুৱকজনৰ ঘৰতে উপস্থিত আছোঁ আমি দেখুৱাম এইজনী যুৱক অজয় বৰুৱা জখলামন্দা যি গৰু বন্ধা অঞ্চলত তেওঁৰ ঘৰ আৰু তেওঁক শেহতীয়াকৈ যি ৰাষ্ট্ৰীয় পৰ্যায়ৰ ছেমিনাৰ হৈছিল যোৰহাটত তাত তেওঁ ৰেফাৰী হিচাপে ৰাষ্ট্ৰীয় ৰেফাৰী হিচাপে নিৰ্বাচিত হৈছে আৰু এই ছেমিনাৰ ষোল্ল সোতৰ ওঠৰ জুনত অনুষ্ঠিত হৈছিল আমি পোনে পোনে তেওঁৰ পৰা মন্তব্য ল'ম আচলতে কি অনুষ্ঠান আছিলে কি লাভ কৰিলা তুমি হয় নমস্কাৰ মই মোৰ নাম অজয় বৰুৱা মই যোৱা ওঠৰ চনৰ পৰা টাইকণ্ডো খেলি আছোঁ যোৱা ষোল্ল সোতৰ ওঠৰ জুনে যোৰহাটৰ বাকচুঙত হৈ যোৱা নেশ্যনেল ৰেফাৰী ছেমিনাৰত মই অংশগ্ৰহণ কৰিছিলোঁ তাৰপিছত ফাৰ্ষ্ট ডাইন ব্লেক বেল্ট হয় মই তাৰপিছত ছেমিনাৰ কৰাৰ পাছত ৰাষ্ট্ৰীয় ৰেফাৰ্জি স্বীকৃতি হৈছোঁ মই কেনেদৰে তুমি এই দিশটোত আগবাঢ়িলা বা ঘৰৰ অৱস্থা তোমাৰ যিহেতু ভাল নহয় কেনেকৈ আগবাঢ়িলা হয় মই এই আগবাঢ়াৰ ভিতৰত মই বিশেষ ধন্যবাদ জনাব গৈছোঁ মোৰ ক'চ মোৰ ছাৰ পৰজ্যোতি দাস কাৰণ এওঁ মোক ফাইনেন্সিয়েলি বহুত হেল্প কৰিছে পইচাৰ ক্ষেত্ৰত বহুত হেল্প কৰিছে তেওঁ আৰু মোৰ মাও মোক আগুৱাই যাবলৈ মোক সাহস দিছে প্ৰেৰণা দিছে মোৰ মায়ে মোৰ মায়ে ঘৰে ভিতৰে কাম চাম কৰি লোকৰ ঘৰত কাম কৰি মোৰ মোৰ মায়ে মোক আগবঢ়াই যাবলৈ দিছে মোৰ লগত মোৰ ছাৰ মোৰ পৰজ্যোতি দাস ছাৰ মোৰ বহুত সহায় কৰিছে দিনে নিশাই ৰাতি বৰষুণে আমাক লৈ প্ৰেক্টিচ কৰিছে আমাক শিকাইছে এনেকৈ কৰিবা সেনেকৈ কৰিবা লাইক দিনাই নাই লিখাই নাই আমাক আহিছে বহুত হেল্প কৰিছে ছাৰে বিশেষকৈ মই ছাৰক ধন্যবাদ জনাব জ্ঞাপন কৰিছোঁ মই নিশ্চয়কৈ ইয়াত তেওঁৰ প্ৰশিক্ষক পৰকজ্যোতি দাস আছে পৰকজ্যোতি দাসৰ দাসৰ পৰা আমি মন্তব্য ল'ম কেনেকৈ যুৱকজন আগবাঢ়ি নিয়াৰ ক্ষেত্ৰত আপোনালোকে অৱদান আগবঢ়ালে কি কি তেওঁ সাফল্য লাভ কৰিলে এই মুহূৰ্তলৈ জনাবচোন আজি এই সময়খিনিত বহুত গৌৰৱ অনুভৱ কৰিছোঁ যে অনুষ্ঠানটো আৰম্ভ কৰিছিলে কলিয়াবৰত যাতে কলিয়াবৰ ছাত্ৰ ছাত্ৰী আগুৱাই গৈ এনেকুৱা ধৰণৰ পৰ্যায় পায়গৈ আৰু তাতে এনেকুৱা লাগিছে যে তাৰে এটা পোখা মেলিছে আৰু মোৰ এই ছাত্ৰ প্ৰায় সোতৰ ওঠৰ চনত যেতিয়া আৰম্ভ কৰিছিলোঁ তেতিয়াও তেতিয়াৰে ছাত্ৰ আছিলে আৰু বৰ্তমান তেওঁ ৰাষ্ট্ৰীয় ৰেফাৰী স্বীকৃতি পাবলৈ সক্ষম হৈছে এইটো আমাৰ ভাৰতীয় টাইকুৱাণ্ডুৰ অধীনত টাইকুৱাণ্ডো মাৰ্চিয়েল আৰ্ট এণ্ড স্পৰ্টছ এছ'চিয়েচন আছামে এই অনুষ্ঠানটো পাতিছিলে তো তেওঁ এতিয়া বৰ্তমানে ভাৰতৰ ভিতৰত বিভিন্ন ধৰণৰ আমাৰ যি খেল হ'ব তেওঁ খেলসমূহত ৰেফাৰী হিচাপে তেওঁ কৰ্ম কৰিব আৰু তেওঁ ঘৰ অৱস্থা তেনেই বেয়া মাকে তেওঁলোকৰ মাকে ঘৰত কাম কৰি দিন হাজিৰা কৰি বহুত কষ্টৰে তেওঁলোকে ফিজ দিছিলে প্ৰতিটো ফিজ মই যেতিয়া লৈছিলোঁ তেতিয়াই মোৰ নিজৰ হাতখন কঁপি উঠিছিলে যে এনেকুৱা ধৰণৰ ছাত্ৰ ছাত্ৰীসকলক যদি ভাল কিবা এটা কৰিব নোৱাৰোঁ তেতিয়াহ'লে কেনেকৈ হ'ব তোৰে আজি এই দিনটোত আমি সেই অনুভৱ কৰিবলৈ পাইছোঁ ভাল লাগিছিলে কেতিয়া পাইছিলে ব্লেক বেল্ট তেওঁ টু থাউজেণ্ড টুৱেণ্টি থ্ৰীত লাভ কৰিছিলে আমাৰ প্ৰায় তিনি চাৰি বছৰ কষ্ট যোৱাৰ পাছত তেওঁ ল'বলৈ সক্ষম হৈছিলে আৰু এইগৰাকী হৈছে প্ৰশিক্ষক পৰশজ্যোতি দাস তেওঁৰ নেতৃত্বতে কলিয়াবৰ টাইকাণ্ডু একাডেমী ইয়াত গঢ় লৈ উঠিছিলে আৰু সেই টাইকাণ্ডো প্ৰশিক্ষণ চেণ্টাৰতে এইগৰাকী অজয় দাসে প্ৰশিক্ষণ লৈছিল টাইকাণ্ডুৰ বেক বেল্ট লাভ কৰিছিল আৰু তাৰপিছত ৰাষ্ট্ৰীয় তেওঁৰ ৰেফাৰী হিচাপে নিৰ্বাচিত হৈছে আৰু ইয়াৰ পিছত এক আনন্দমুখৰ পৰিৱেশ হৈছে আৰু আৰু যিহেতু এই ঘৰখনৰ অৱস্থা পাতি বৰ বিশেষ উন্নত নহয় আৰ্থিকভাৱে পিছপৰা মাতৃ এদিন হাজিৰা কৰি এই ঘৰখন চলে তাৰ মাজতে পঢ়া শুনা কৰি তেওঁ শেহতীয়াকৈ হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে আৰু তাৰ সমান্তৰালকৈ ক্ৰীড়াৰ ক্ষেত্ৰত এই ক্ৰীড়াৰ দিশটো দিশটোতো তেওঁ আগবাঢ়ি গৈছে আৰু এই টাইকাণ্ডোৰ এই ক্ষেত্ৰখনত তেওঁ আগুৱাই গৈছে আৰু শেহতীয়াকৈ যোৰহাটত অনুষ্ঠিত হৈছিল ৰাষ্ট্ৰীয় চেমিনাৰ টাইকাণ্ডুৰ এই তাত তেওঁ অংশগ্ৰহণ কৰি ৰাষ্ট্ৰীয় যি ৰেফাৰীৰূপে নিৰ্বাচিত হৈছে আৰু পৰৱৰ্তী সময়ত তেওঁ ৰাষ্ট্ৰীয় পৰ্যায়ৰ টাইকাণ্ডোৰ প্ৰতিযোগিতাসমূহত ৰেফাৰী কৰিবলৈ সক্ষম হ'ব আৰু এনেদৰে দেখা গৈছে কলিয়াবৰ এক ভিতৰুৱা অঞ্চল এয়া আছে জখলাবন্ধাৰ গৰু বন্ধাৰ এক ভিতৰুৱা অঞ্চলে বুলি ক'বলৈ কাৰণ পথাৰৰ মাজত এই অঞ্চল আৰু বাঘ পথ উন্নয়ন নাই এক বোকা গচকি এই অঞ্চললৈ আমি আহিছোঁ আৰু এই বাতৰি সংগ্ৰহৰ বাবে আৰু তাৰপিছত দেখা গৈছে এই যুৱকজনে সফলতা প্ৰতিজনে আনন্দিত হৈছে পিতৃ তেওঁৰ নাই বা পিতৃ নিখোজ হৈ আছে বুলি কৈছে আজিলৈকে পিতৃ কোনো সন্ধান লাভ কৰে তাৰপিছত মাতৃয়ে এই যুৱক পুত্ৰক এইখিনি দিশত আগবাঢ়ি যোৱাত যথেষ্ট অৱদান আগবঢ়াইছে দিন হাজিৰা কৰি ঘৰখন চলাই নিছে তাৰ সমান্তৰাকৈ তেওঁ পঢ়া শুনাৰ দায়িত্ব লৈছে আৰু আজি দেখা গৈছে এই এটা কৰ্তৃত্ব লাভ কৰিছে যি কৰ্তৃত্বই সকলোকে আনন্দিত কৰিছে উৎসাহী উৎসাহিত কৰিছে আৰু পৰৱৰ্তী সময়ত এই ক্ৰীড়াৰ জগতখনত আৰু কলিয়াবৰ আৰু যাতে যুৱক আগবাঢ়ি যায় তাৰে কামনা কৰিছে প্ৰতিজন কলিয়াবৰীয়াই